অৰুণাচল প্ৰদেশত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে নামনিৰ জীয়া ধল কুমতীয়া নদী বাঢ়নি পানীয়ে বুঢ়াই পেলাইছে বোগামুখ ঢকুৱাখনা আৰু মাজুলী সংযোগী বাইছ নং ৰাজ্যিক ঘাইপথ প্লাৱিত হৈছে সোৱনশিৰি ৰাজহক্ৰৰ পোন্ধৰখনৰো অধিক দাম ৰাজ্যিক ঘাইপথ চুৱাৰে যোগাযোগ বিচ্ছিন্ন হোৱাৰ সম্ভাৱনা দেখি উদ্বিগ্ন হৈ পৰিছে স্থানীয় ৰাইজ এতিয়া যথেষ্ট মানে জীয়াত হ'ল আৰু কমতীয়া বানপানী আমাৰ এই পথছোৱা খহাই দিয়াত সম্ভাৱনা আছে আৰু ৰাইজৰ যাতায়তৰ যথেষ্ট অসুবিধা হৈছে সেই হেতুকে চৰকাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি ইয়াৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিব লাগে অন্তত পঁয়ত্ৰিছখনমান গাঁও বুৰ গৈছে বানপানীত আৰু ক্ষতিগ্ৰস্ত হৈছে ৰাইজৰ বহুত ধান চাউল গৰু ম'হ ইত্যাদি কৰি পোহনীয়া সা সম্পত্তি বাৰীঘৰ শাক পাচলি ইত্যাদি কৰি সকলোবিলাক ক্ষয় ক্ষতিয়ে হৈ গৈছে সেইকাৰণে চৰকাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখিব লাগে আৰু ইয়াৰ নিৰাপত্তাৰ ব্যৱস্থা কৰি ৰাইজক উপকাৰ কৰিব বুলি আমি চৰকাৰৰ প্ৰতি আশা কৰিছোঁ পথটোৰ প্ৰতি ভাবুকি আহিছে হয় হয় পথটোৰ প্ৰতি ভাবুকি আহিছে আৰু চৰকাৰে ইয়াত